নমস্কার বন্ধুসকল, আমাৰ চেনেলটো আপোনাক স্বাগতম জনাইছোঁ। চ' আজি আমি লৈ আনিছোঁ আপোনাৰ কাৰণে আসাম ইৰিগেশ্যন ডিপাৰ্টমেণ্টৰ প্ৰিভিয়াছ ইয়েৰৰ কুৱেশ্যন পেপাৰ। এইখন কুৱেশ্যন পেপাৰ আছিলে আপোনাৰ 2015ৰ কুৱেশ্যন পেপাৰ আৰু এইখন ছেকশ্যন এছিষ্টেণ্টৰ কুৱেশ্যন পেপাৰ হয়। ইতিমধ্যে আমি ইয়াৰে জি কে কুৱেশ্যনখিনি অলৰেডি আপলোড কৰিছোঁ। যদি আপোনালোকে এতিয়ালৈকে জি কে ছেকশ্যনখিনি চোৱা নাই, তেতিয়াহ'লে এই ভিডিঅ'টো ডিছক্ৰিপশ্যনত তাৰ লিংকটো দি দিছোঁ, আপোনালোকে তাৰ পৰা চাব পাৰিব। লগতে কিছুমান আকৌ প্ৰিভিয়াছ ইয়েৰৰ কুৱেশ্যন আছে, সেইবোৰ লিংকবোৰ এই ভিডিঅ'টো ডিছক্ৰিপশ্যনত দি দিছোঁ। চ' সেইবোৰ আপোনালোকে চাব পাৰিব। চ' এতিয়া আমি ইংলিছ ছেকশ্যনখিনি আলোচনা কৰা হওক। চ' ইয়াৰে আপোনাৰ প্ৰথম কুৱেশ্যনটো আছিলে কুৱেশ্যন নম্বৰ 31। চ' ইয়াতে সুধিছে যে হুইচ অফ দি ফলোয়িং ডিনোটছ দ্য চাউণ্ড অফ ইলিফেণ্ট। চ' তলৰ কোনটোৱে ইলিফেণ্টৰ শব্দটো বুজায়। চ' ইয়াৰে আপোনাৰ শুদ্ধ আনচাৰটো হ'ল অপশ্যন এ, ট্ৰাম্পেট। চ' ইয়াৰ পিছত আপোনাৰ নেক্সট কুৱেশ্যনত কৈছে যে কুৱেশ্যন নম্বৰ 32, দ্য এণ্টনিমছ অফ হাম্বল ইজ। চ' হাম্বলৰ আপোনাৰ এণ্টনিম বা বিপৰীতাৰ্থক শব্দটো হৈছে, ইয়াৰে শুদ্ধ আনচাৰটো হ'ল আপোনাৰ অপশ্যন বি, প্ৰাউড। চ' ইয়াৰ পিছত আপোনাৰ নেক্সট কুৱেশ্যনটো হ'ল কুৱেশ্যন নম্বৰ 33। চ' ইয়াতে সুধিছে যে ছেট এছাইড মিনছ, চ' ছেট এছাইডৰ আপোনাৰ অৰ্থটো কি হয়। চ' ইয়াৰে আপোনাৰ শুদ্ধ আনচাৰটো হ'ব অপশ্যন বি, কিপিং আউটছাইড। চ' ইয়াৰ পিছত আপোনাৰ নেক্সট কুৱেশ্যনটো হ'ল কুৱেশ্যন নম্বৰ 34। চ' ইয়াতে সুধিছে যে দ্য ভাৰ্ব ফৰ্ম অফ ইৰিগেশ্যন ইজ। চ' ইৰিগেশ্যনৰ ভাৰ্ব ফৰ্মটো কি হয়। চ' ইয়াৰে আপোনাৰ শুদ্ধ আনচাৰটো হ'ব অপশ্যন এ, ইৰিগেট। চ' ইয়াৰ পিছত আপোনাৰ নেক্সট কুৱেশ্যন সুধিছে কুৱেশ্যন নম্বৰ 35। ইয়াতে কৈছে যে দ্য মেন হু মেনচ দ্য পাইপ ইজ, যোনে আপোনাৰ পাইপৰ কাম কৰে তেওঁক কি বুলি কোৱা হয়। চ' ইয়াৰে আপোনাৰ শুদ্ধ আনচাৰটো হ'ল অপশ্যন এ, প্লাম্বাৰ। চ' ইয়াৰ পিছত আপোনাৰ নেক্সট কুৱেশ্যন সুধিছে যে কুৱেশ্যন নম্বৰ 36। চ' ইয়াতে কৈছে যে এন আনমেৰিড ওমেন ইজ কল এ, এজনী অবিবাহিত মহিলাক কি বুলি কোৱা হয়। চ' ইয়াৰে আপোনাৰ শুদ্ধ আনচাৰটো হৈছে অপশ্যন এ, স্পিনষ্টাৰ। চ' ইয়াৰ পিছত আপোনাৰ নেক্সট কুৱেশ্যন সুধিছে যে কুৱেশ্যন নম্বৰ 37। চ' ইয়াতে কৈছে যে ফিল ইন দ্য ব্লেংক উইথ কাৰেক্ট অপশ্যন গিভেন বিলো, এজ হোৱাইট এজ ডেচ। চ' ইয়াৰে আপোনাৰ শুদ্ধ আনচাৰটো হ'ব অপশ্যন বি, স্ন'। চ' ইয়াৰ পিছত আপোনাৰ নেক্সট কুৱেশ্যন সুধিছে কুৱেশ্যন নম্বৰ 38। চ' ইয়াতে কৈছে যে ফিল ইন দ্য ব্লেংক উইথ দ্য কাৰেক্ট অপশ্যন গিভেন বিলো, হি শাউটেড ড্যাশ অফ হিজ ভইচ। চ' ইয়াৰে আপোনাৰ শুদ্ধ আনচাৰটো হ'ব অপশ্যন এ, এট দ্য টপ, হি শাউটেড এট দ্য টপ অফ হিজ ভইচ। চ' ইয়াৰ পিছত আপোনাৰ নেক্সট কুৱেশ্যনটো হ'ল কুৱেশ্যন নম্বৰ 39। চ' ইয়াতে কৈছে যে ফিল ইন দ্য ব্লেংক উইথ দ্য এপ্ৰপ্ৰিয়েট কালেক্টিভ নাউন গিভেন বিলো। চ' ইয়াৰে আপোনাৰ শুদ্ধ আনচাৰটো হ'ব অপশ্যন চি, এ বঞ্চ অফ ফ্লাইজ আৰ এনজয়িং ফুড অন দ্য অফিচাৰ্ছ টেবুল। চ' ইয়াৰ পিছত আপোনাৰ নেক্সট কুৱেশ্যনটো হ'ল কুৱেশ্যন নম্বৰ 40। চ' ইয়াতে কৈছে যে চুজ দ্য কাৰেক্ট ডিটাৰমিনাৰ, শুদ্ধ ডিটাৰমিনাৰটো বাছি পৰিছে। চ' আই অলৱেজ কিপ ডেচ মানি ইন মাই ৱালেট ফৰ ইমাৰজেঞ্চিজ। চ' ইয়াৰে আপোনাৰ শুদ্ধ আনচাৰটো হ'ব অপশ্যন চি, চাম। চ' ইয়াৰ পিছত আপোনাৰ নেক্সট কুৱেশ্যন সুধিছে কুৱেশ্যন নম্বৰ 41, ফিল ইন দ্য ব্লেংক উইথ দ্য কাৰেক্ট অপশ্যন গিভেন বিলো, ইফ আই ডেচ গন ডিয়াৰ আই উড হেভ হেল্প ইউ। চ' ইয়াৰে আপোনাৰ শুদ্ধ আনচাৰটো হ'ব অপশ্যন বি, হেড। চ' ইয়াৰ পিছত আপোনাৰ নেক্সট কুৱেশ্যন সুধিছে কুৱেশ্যন নম্বৰ 42, হি ইজ টু উইক টু ৱাক ইউজ চ' ডেট। গতিকে এই চেণ্টেন্সত আপোনাক চ' ডেট ব্যৱহাৰ কৰিব দিছে। চ' এই চেণ্টেন্সত চ' ডেট ব্যৱহাৰ কৰিলে চেণ্টেন্সটো হ'ব আপোনাৰ অপশ্যন এ, হি ইজ চ' উইক ডেট হি কেনট ৱাক। চ' ইয়াৰ পিছত আপোনাৰ নেক্সট কুৱেশ্যনটো হ'ল কুৱেশ্যন নম্বৰ 43। চ' ইয়াতে কৈছে যে আই হেড মেড এ ৰং, কাৰেক্ট দ্য চেণ্টেন্স। গতিকে এই চেণ্টেন্সটোত কিবা নহয় কিবা ভুল হৈ আছে। চ' ইয়াৰ আপোনাৰ শুদ্ধ চেণ্টেন্সটো হ'ল অপশ্যন এ, আই হেড ডান এ ৰং। চ' ইয়াৰ পিছত আপোনাৰ নেক্সট কুৱেশ্যনটো হ'ল কুৱেশ্যন নম্বৰ 44। চ' ইয়াতে কৈছে যে হি ট্ৰাইড এণ্ড ডিড ইট, কাৰেক্ট দ্য চেণ্টেন্স। গতিকে এই চেণ্টেন্সটোত কিবা নহয় কিবা ভুল হৈ আছে, আপোনাক শুদ্ধ কৰিব দিছে। চ' ইয়াৰে আপোনাৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন চি, হি ট্ৰাইড টু ডু ইট। চ' ইয়াৰ পিছত আপোনাৰ নেক্সট কুৱেশ্যনটো হ'ল কুৱেশ্যন নম্বৰ 45। চ' ইয়াতে কৈছে যে আই উইছ আই কেন গ' ডিয়াৰ, কাৰেক্ট দ্য চেণ্টেন্স। গতিকে এই চেণ্টেন্সটো কিবা নহয় কিবা ভুল হৈ আছে, আপোনাক শুদ্ধ কৰিব দিছে। চ' ইয়াৰে আপোনাৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন চি, আই উইছ আই কুড গ' ডিয়াৰ। উইছ থাকিলে সদায় মনত ৰাখিব, ইয়াৰ পিছত যিটো থাকিব সেইটো সদায় পাষ্ট টেন্স হ'ব।
So, here is our next question to hold question number 46. Yate question je, the tree was loaded with fruit. Correct the sentence. Gotike ei sentence tu shuddho koribo dise. So, yare apuna shuddho answer to hold option B. The tree was laden with fruit. Loaded no hoy, laden hoy actually. So, our next question hudise je question number 47. He came today morning. Correct the sentence. So, यारे अपना शुद्ध आंसर तो हबो ऑप्शन ए ही केम दिस मॉर्निंग सो यार बिषय अपना नेक्स्ट क्वेश्चन तो हल क्वेश्चन नंबर 48 सो याते कइसे जे एट 10 ओक्लॉक आई हैज यूजुअली गो देयर करेक्ट द सेंटेंस जे गोटिके ए सेंटेंस तो अपना शुद्ध कइ बडिसे सो यारे अपना शुद्ध आंसर तो हबो ऑप्शन बी एट 10 ओक्लॉक आई यूजुअली गो देयर जेतु अपना यात अपना यूजुअली आसे गोटिके यूजुअली থাকিলে সদায় মন রাখিব যে সেন্টেন্স তো কি হব আপোনাৰ present indefinite sentence hobo so yar bisoy apan next question hol question number 49 yate koise je give it to me change the voice so voice change koribo ise apunak so yare apuna shuddha answer to hobo option a let it be given to me jehetu eitu eta imperative sentence or imperative sentence mane apuna ho adek ba request eneko dhoron jodi hoy tetia let ba may use kora hoy otike eitu apuna jehetu it ase let it be tarisot past participle use koribo lagibo jitu verb ase apuna let it be given tarisot to me ekhane same thakibo yar bisoy apuna next question hol question number 50 yate koise je man is mortal make it negative without changing the meaning kodi yak negative koribo ase ei sentence tu kintu meaning tu change nohake so yare apuna shuddha answer tu hobo option c man is not immortal So, here is our next question to hold question number 51. So, here is the question je, who is immortal after death? Make it assertive sentence. So, here is assertive sentence. So, here is the question to hold the answer to hold option A. No one is immortal after death. So, here is our next question to hold question number 52. So, here is the question je, I am a grateful. Make it exclamatory sentence. So, it to exclamatory sentence or nile ki hobo so yare apuna shuddha answer to hobo option a what a fool I am jetia great thake tetia hoda ki hoy apuna greater horoni what use kora hoy jodi very thake tetia how use kora hoy etu mot rakhibo yar bisoy apuna next question to hol question number 53 I don't know his name make it complex sentence godi etu eta apuna simple sentence hoy ase etu complex or nile kene ko hobo etu so yare apuna shuddha answer to hol option b I don't know what his name is. So, yar pisor apana next question to hol question number 54. So, yate hudise je he did not do the work. His brother also did not do the work. Write it together. So, ekloge combine koi likhi borise. So, ekloge likhle kuntu shuddho answer hobo apana. Yare shuddho answer hobo apana option B. Neither he nor his brother did the work. So, yar pisor apana next question to hol question number 55. So, yate koise je, I am a doctor, dash, question mark, a de take question. So, yate take question koi borise. So, yare apuna shuddha answer to hobo option B, aren't I. M thakile hodai, aren't hoy. M ol horoni R hoi jai, tarpisot not logai reply, next e apunar subject to bohale hoi gol. So, yar bisoy apunar next question to hol question number 56. I want that you should go, make it simple sentence. গতি এইটো সিম্পল সেন্টেন্স বরাবরিছে সো ইয়ারে আপোনাৰ শুদ্ধ আনসারটো হ'ব আই ওয়ান্ট ইউ টু গো অপচন বি ইজ কৰেক্ট আনসার সো ইয়াৰ পিছৰ বা নেক্সট কোৱেশ্চনটো হ'ল কোৱেশ্চন নম্বৰ 57 ইয়াত কৈছে যে ইউ শুড এপ্লাই ড্যাশ দিস পোষ্ট ফুড দা এপ্রোপ্রিয়েট প্রিপারেশন সো ইয়াৰে আপোনাৰ শুদ্ধ আনসারটো হ'ব অপচন বি ফৰ ইউ শুড এপ্লাই ফৰ দিস পোষ্ট হ'ব সো ইয়াৰ পিছৰ বা নেক্সট কোৱেশ্চনটো হ'ল কোৱেশ্চন নম্বৰ 58 সো ইয়াতে কৈছে যে He died dash malaria put the appropriate preparation so yare apunar preparation to hobo shuddho answer to option b of jodi so, natural death hoy mane bemar kiba ki hene ko dhorona hoy tetia of bohe he died of malaria jodi kiba accident hoy tetia in bohe so yar bisoy next question hoy question number apunar 59 so the officer is sitting dash his table put the appropriate preparation so yare apunar shuddho answer to hobo অপশ্যন এ এট চ' ইয়াৰ পিছৰ পৰা নেক্সট কুৱেশ্যন সুধিছে কুৱেশ্যন নম্বৰ 60 চ' ইয়াতে কৈছে যে
ফিল ইন দ্য ব্ল্যাঙ্ক উইথ দ্য কারেক্ট অপশন গিভেন বিলো আই ড্যাশ স্টাডিং ইন দিস স্কুল সিন্স 1990 সো ইয়াৰে আপোনাৰ শুদ্ধ আনসারটো হ'ব অপশ্যন এ হেভ বিন সো এইখিনি আছিলে আপোনাৰ ইংলিছ ছেকশ্যনখিনি ইয়াৰ পিছত আমি যিখিনি মেথামেটিক্সৰ ছেকশ্যন আছে সেইখিনি আলোচনা কৰিম লগতে আকৌ কিছুমান প্ৰিভিয়াছ ইয়াৰ কোৱেশ্যনো আমি ডিছকাছ কৰিম ইয়াৰ পিছত আকৌ কিছুমান স্পেচিয়েল ক্লাছো আপোনাৰ ইৰিগেশ্যনৰ কাৰণে আগবঢ়াম সো যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে এটা লাইক কৰিব লগতে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰিব যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্রাইব কৰা নাই কাৰণ আগলৈকে আমি এনেকুৱা ধৰণৰ ভিডিঅ' আগবঢ়াই থাকিম আপোনালোকৰ ভালৰ কাৰণে সো আজিলৈকে এইখিনিয়ে আকৌ এটা নতুন ভিডিঅ'ত লগ পাম ধন্যবাদ।